আনবিধস্ত বাক্সাত মারবানি থিয় দিছে রাইজে। বানে খহুয়া পথ নিজে মেরামতি করেছে। সরকারলে আরনো কিমান অপেক্ষা করিব? বছরের প্রথমটো বানে বিধ্বস্ত করা পথ নির্মাণ করবলে উলাইছিল রাইজ। বাক্সা জেলা ভারত ভূটান সীমান্তবর্তী অর্ণিবিলৰ পৰা নিকাশী সংযোগী পথৰ বগা নদীৰ ওপৰত থকা পকী দলংখনৰ এটা মূৰ বছৰ প্ৰথমটো বাৰে বিধ্বস্ত কৰিছিল, যাৰ ফলত ব্যাহত হৈ পৰিছিল অঞ্চলটোৰ যাতায়াত। বিশেষকৈ পকী দলংখনৰ মূৰটো খহি যোৱাত চাৰিচকীয়া বাহন যাতায়াত কৰাত অধিক অসুবিধাৰ সন্মুখীন হৈছিল। সেয়ে অঞ্চলটোৰ ৰাইজে বিভাগীয় কৰ্তৃপক্ষলৈ বাট নাচাই নিজে মেৰামতি কৰিলে পথছোৱা। নিজৰ জেপৰ ধন খৰচ কৰি অঞ্চলটোৰ ৰাইজে বাঁহৰ পাৰ্কোপাইন আৰু বেৰ দিয়াৰ লগতে ট্ৰেক্টৰেৰে শিল বালি আনি খহি যোৱা অংশ মেৰামতি কৰি যাতায়াতৰ বাবে সুচল কৰি তোলে। ৰাস্তাটো খুবেই প্ৰয়োজন। আমাৰ ছাত্ৰ ছাত্ৰীবিলাক স্কুল খুটি হৈ যায়, কলেজত যায়, স্কুলত যায়, আৰু কিছুমান বেমাৰ ডেলিভাৰী কেছৰ কাৰণে ৰাস্তাটো আমি বনাব লগা হৈ গৈছে। আমি জি এম ই এম বা চৰকাৰী ফাণ্ডৰ পৰা এক পইচা পোৱা নাই। আমি ব্যক্তিগত আৰু কিছুমান ৰাইজৰ পৰা অলপ দিছে, 1,000-2,000 এনেকুৱা কালেকশ্যন কৰি আমি বনাই আছোঁ। বাক্সাৰ পৰা মনোহৰ ৰাজবংশী, নিউজ 18 অসম নৰ্থ ইষ্ট।